এবাৰ স্বাগতম জানালো আৰু এয়া বেলুন কেইটামান বাছি আছেগে তাইৰ বাৰ্থডে আৰু গা অকণমান ভাল পাইছোগে আজি চৰ্দিও অলপ ভাল হৈছেগে আমাৰ আলফুলৰো ভাল হৈছেগে তাইক গা পা ধুৱাই দিলোঁ গা মাহত ইয়াৰ পৰা যোৱাৰ পৰা ঘৰ একদম খালী খালী লাগি আছে এইকেইদিন ঘৰ থাকোঁতে ভাল লাগিছিলে এতিয়া আকৌ আমিকেইটাই অকল ঘৰে এওঁটোতো কলেজ গ'ল মই এফালে মই চব্জি বনাইছোঁ আমাৰ কাৰণে ৰঙালাও ভাজি বনাইছোঁ আৰু এফালে লাও তৰকাৰী বনাইছোঁ মাছৰ লগত বনাম মাছ অলৰেডি ফ্ৰাই কৰি থৈ দিছোঁ আৰু আপোনালোকে এইটো বস্তু খাই নে পেলাই দিয়ে বাৰু এইটো হৈছে ৰঙালাও গুটি খাবলৈ বহুত ধুনীয়া হয় এয়া আহিছে তাই পাকঘৰলৈ মাৰ লগত চব্জি বনাবা তুমি চব্জি বনাবা এইটো কোনোবাই দিছিলে বাৰ্থডেত ফ্ৰকটো ভালেই লাগিছে বেয়া লগা নাই তাই এফালে ৰুকনি ধৰিছে আৰু তাইকো অকণমান ভাত খুৱাই খুৱাই দিওঁ এতিয়া ৰঙালাও গুটিকেইটা তাৱা এখনত এনেকৈ ধুনীয়াকৈ হেকি দিওঁ সিহঁতে অকণমান নিমখ দি দিম তেতিয়া গুটিকেইটা মানে ফুটিব আপোনাৰ ফুটিলে মানে গম পাব আৰু হৈছে বুলি তেতিয়া খাব পাৰি আৰু খাই বিৰাট ভাল লাগে আপোনালোকে খাই নাই ক'বচোন দেই মই তাইক খুৱাই আহোঁ তাইটো পনীৰ হৈছে আমাৰ তাই শুই গ'ল তাই শুই থাকোঁতে মই ভাতকেইটা পটপট খাই লওঁ ৰঙালাও গুটিকেইটা যে ভাজিছিলোঁ এইকেইটা হৈ গ'ল বহুত ক্ৰিস্পি হয় ভাজিলে মানে খাই মজা লাগে ভাত চাত খাই আজৰি হয় মই মুভি এখন চাম বুলি ভাবিছিলোঁ নেটফ্লিক্সত তাই শুই থাকোঁতে উঠিলে তাই বেছি সময় নহ'লে এতিয়া তাইক অকণমান খুৱাই দিওঁ অঁ উঠিলা তুমি সোনকালে উঠিলা সোনকালে উঠিলা নেটফ্লিক্সত কিবা কৃতি চানানৰ মুভি এখন দেখিছোঁ তাকে চাম চাম বুলি তিনিদিন হ'ল আজিলৈকে চাবই পোৱা নাই আমাৰ দান্তেৰাছত এইবিলাকহে ন লোক চোনা চান্দি দিয়ে আমাক দিয়ে ঝাৰু হেল্ল' এভৰিৱান আৰু আজি ধনতেৰাছ হয় ন আজি আৰু কালি দুদিন পৰিছে আৰু আজিকালি মানে এইটো এইটো বছৰত মানে গোটেই ফেষ্টিভবিলাক দুদিন দুদিন পৰিছে আৰু এওঁ আনিছে ঝাৰু নিমখ কিবা কিবি কিনিব লাগে বুলি কয় ন ধনতেৰাছত এইবোৰ চোনা চান্দিও কিনিবলৈ কয় খালি নাই আৰু আমাৰ কপালত এতিয়া চোনা চান্দি ঝাৰুৱে আছে আৰু আমাৰ কপালত আৰু এতিয়া সন্ধিয়া সময় মোলৈ বনাই দি আছে কফি সেইকাৰণে ভোক ভোক লাগি আছে মোৰ কফি একাপ খাই দিওঁ আৰু বনাইছিলোঁ বানানা কেক অকণমান আছেগৈ তাৰ লগতে খাওঁ এয়া লৈ লৈছোঁ কফি মুড়ি লাড়ু আৰু বানানা কেক আকৌ আজি বনাম নেকি ভাবিছোঁ এটা আপোনালোকক মই বস্তু এটা দেখাম দেই ৰ'ব দেই বস্তুটো হৈছে এইটো তাইৰ টিকনি চুলি বান্ধি থৈ দিছে নিজৰে টিকলো চাওঁ অ কোনে বান্ধি দিলে চুলি টিকনিটো কোনে বান্ধি দিলে এইটো যষ্ট মাক বুলি দিবলৈ সময় নাই খেলি আছে যে যোৱা ক বাহে যোৱা অৰ্থাৎ বাহে অ তাহাঁতে খেলি থাকক মই কেক বনাম কল আছে মানে বেয়া হৈ গৈছে সেইকাৰণে বনাই পেলাওঁ এনেই বেয়া হৈ যোৱা আছে তাইও চৰ্দি মোৰো চৰ্দি খাবলৈ মন যোৱা নাই মোৰ কল সেইটো কাৰণে মই আজি ভাবিছোঁ চুজিৰ কেক বনাওঁ বুলি ইয়াত লৈছোঁ এক যি যি লাগে কেকত দিলোঁ ইয়াত অকণমান ভেনিলা এচেন্স দি দিওঁ কেকৰ বেটাৰটো ৰেডি কৰিলোঁ এতিয়া কেক টিনটোত অকণমান অইল লগাই দিছোঁ এনেকৈ পেপাৰ ৰেপ কৰি দিম অলপ নহ'লে লাগি ধৰিব হাজবেণ্ডে অকণমান মোক হেল্প কৰি আছে তুমি এইটো নাখাবা নাখাবা এইটো তাই মানে বস্তুটোৰ কাৰণে কান্দি আছে নাখাবা কিন্তু দেই এইটো আৰু বানানা এটা দি দিওঁ ফ্ৰিজত ৰাখিছিলোঁ ভিতৰতো ভালেই হৈ আছে বাৰু বাকলিটো বাৰু অকণমান গেলা নিচিনা কৰিছে বানানাটো দিওঁ নিদিওঁ ভাবি আছিলোঁ মই খালি দি দিওঁ আৰু কেনেকুৱা হ'ব নাজানো আৰু দেই এতিয়া কেক টিনটোত বেটাৰখিনি দি দিওঁ ডিম চিম দিয়া নাই আজি কেনেকুৱা হ'ব নাজানো আৰু দেই কেকটো এই ষ্টেণ্ডটো ইয়াতে দি দিওঁ তাৰ ওপৰত এইটো দি দিওঁ হাতে পুৰি গৈছিলোঁ এতিয়া ঢাকনা এখন মাৰি দিলোঁ ইয়াতে এতিয়া এইখিনি হ'বলৈ দিম অলপ হাই ফ্লেমত 2-3 মিনিটমান বনোৱাৰ পিছত এইখিনি ল' ফ্লেম কৰি দিম কমচে কম লাগিব 40-50 মিনিটমান
হবলে ইমান লেটার পেটার হয়ে যায় কিবা বনাবলে হলে কেক সেক দেখিছেন এখনি গুটি এটা সাফা করবলে টিনডু দিউতে হাতত অকমান পুরিলে হয়ে আর মনে লাগো ন তারপর তাই খাবলে মই সুজি অকন বনাই দিও তাই তো বনি আইছে এটা হুবলে নিদো তাইক মই কিবা কিবি করে রাখি দিও খেলি পিনে খেলিবলে দিও মি তাই ধরাসন মই সুজি অকন বনাই দিও এফালে কেহি পাতিয়ে থৈছো গরমে হল এফালে আমার সুজি রেডি হয়ে গল গুড়ি বানাইছে এখানে কালারটা অকন বেলেগ আছে এখিনি আমালে বাড়ি ললো এখিনি তাই অকমান দিছো খাইলে নাখায় ঠিকনা নাই এতিয়া এখিনি আমালে বাড়ি লৈছো মিস্টারে নাখায় কলেজৰ পৰা ভাত খাইছিলেহে তাইক দি আছো সুজি তাই খাই আছে বাৰু তাই হাতৰ পৰা এনেকৈ দিলেহে খাই তাই বিস্কুট বিস্কুট বুলি কৈ পিনে দি থাকিলে খাই থাকে তাই ইয়াত দেখিছে বিস্কুটৰ নাম লোৱাৰ লগে লগে খোৱা সুজি খোৱা অকণমান গুড় দি দিছোঁ যে মিঠা পাইছে খাই আছে কেকটো চাওঁচোন কি অৱস্থা হৈ আছে অঁ কেকটো ধুনীয়াকৈ ফুলি আছে এয়া আৰু লাগিব টাইম 20-25 মিনিটমান কেক বনালে বেছিকৈ উঠাই উঠাই চাই থাকিলেও মানে বেয়া হয় গতিকে চাই থাকিব নালাগে ইমান কেকটো চাই আহোঁ হৈছে চাগে আৰু কেকটো 45 মিনিটমান হ'ল টুথপিক এটা দি পিনে খুচি চাওঁচোন বাকী অহা নাই দেখোন মোৰ মতে হৈছে চাগে কেকটো তথাপি আৰু 5 মিনিট ৰাখি দিওঁ এতিয়া ওলাই যাওঁ সেইকাৰণে তাইক বেলেগ এটা ফ্ৰক পিন্ধালোঁ আৰু মই পিন্ধি ল'লোঁ বেলেগ এটা চাৰ্ট এটা ঘৰবোৰ ধুনীয়া ধুনীয়াকৈ ডেক'ৰেশ্যন কৰিছে আৰু ন চবফালে ভাল লাগিছে আমি চাই যাম আৰু এইবোৰকে ন আৰু এইফালে মই আমাৰ ঘৰৰ ওচৰতে থকা মিঠাই দোকানখনলৈ আহিলোঁ মিঠাই অকণমান লওঁ বুলি আহিছোঁ মানুহে ঘৰলৈ মানে পূজা দিহঁতৰ ঘৰলৈ তাই গমেই নাপালোঁ আমাৰ বিহু আছেনে হেল্ল' এভৰিৱান আমি আহিলোঁ পূজাদিহঁতৰ ঘৰলৈ আচলতে ইয়ালৈ অহাৰ কথা একেবাৰে নাছিলে আমি ওলাই আহিছিলোঁ ঘপককৈ মোৰ মনত পৰিলে তাইক ৱেইটটো জোখাবৰ কাৰণে ইয়াত ৱেইট মেচিনটো আছে পূজাদিৰ ওচৰত তাকে পটককৈ জুখি থৈ যাওঁ বুলি উঠি লোৱা ফাৰ্ষ্টতে অঁ ৰ'বা ৰ'বা পূজাদিয়ে বনালে আমাৰ কাৰণে পকৰি নালাগে বুলি কোৱাৰ পিছতো জোৰ ৰখি খুৱাই পঠাম চব্জি টব্জি লৈ আহিছোঁ এতিয়া ঘৰলৈ উভতিছোঁগৈ আমি গোটেইকেইটা হেল্ল' এভৰিৱান জাষ্ট ঘৰ আহি পালোহি আৰু তাই বদমাচি দেখাম দেই মই ৰ'ব দেখিছেনে তাই মোজা কেনেকৈ খুলিব লৈ আছে দিয়া দিয়া খুলি দিছোঁ দিয়া দিয়া খুলি দিছোঁ দিয়া ঐ দেখি খুলি দিছোঁ খুলি দিছোঁ হৈ গ'ল খুলি দিলোঁ এতিয়া সেই কেকটো চাওঁচোন কেনেকুৱা হ'ল আৰু এই কেকটো যে বনাইছিলোঁ সেয়া গোটেই ক্লিপ মই ল'ব নোৱাৰিলোঁ কিন্তু কেকটো কিন্তু বিৰাট টেষ্টি হৈছিলে পাছত কেতিয়াবা মই আপোনালোকৰ ৰেচিপি শ্বেয়াৰ কৰিম টেষ্টি হৈছে কেকটো বিৰাট টেষ্টি হৈছে মই খাইছোঁ কেনেকুৱা হৈছে লোৱা তাইক অকণমান দিছোঁ খাবলৈ একদম অলপমান আৰু আজিকালি আমাৰ ঘৰটো প্ৰায় এনেকুৱাই হৈ থাকে দেখিছে ন এইবোৰ কি আৰু হাজবেণ্ডে মোৰ কাৰণে এছাইনমেণ্ট লিখি দি আছে মোৰ কাম এওঁহে কৰি দি আছে আজিকালি এই লিখা পঢ়া নকৰি নকৰি একদম পঢ়িব চঢ়িব মনো যে হৈ গৈছে বা কি বা হৈছে মই নাজানো একদমেই কৰোঁ আৰু সময় নাপাওঁ বাৰু এতিয়া মই ভাত চুটি বনাই আছোঁ তেওঁ লিখি আছে সেয়াই আৰু আৰু এই ৰাতি আমি ভাত চাত খাই বৈ আজৰি হ'লোঁ আৰু তাই বদমাচি চাওকচোন বেলুনৰ ওপৰত খোজকাঢ়িব বিচাৰি হেল্ল' এভৰিৱান ৰাতি এতিয়া 10টা বাজিলে আলফুল হ'লে তাইক খুৱাই থৈ আহিলোঁ আমাৰ ভাত চাত খাই বৈ আজৰি আমি আচলতে আজিকালি আমি সোনকালে ভাত খোৱা হ'লোঁ দেই আৰু কোনোবা নতুন ভিউৱাৰ্ছ আছে যদি মই আপোনালোকক এটা ৰিকুৱেষ্ট কৰিম আপোনালোকে প্লিজ মোক ছাপৰ্ট কৰি যাব মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব শ্বেয়াৰ কৰিব পাৰিলে লাইক কৰিব কমেণ্ট কৰিব তাকে কৈ আজি মোৰ ব্লগটো সামৰণি মাৰিলোঁ পুনৰ নতুন এটা ভিডিঅ'ত আপোনালোকক পুনৰ লগ পাম আজিলৈ আহোঁ দেই তেন্তে গুড নাইট বাই বাই